আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আপোনালোকৰ বাবে আজি লৈ আহিছো নতুনকৈ ঘোষণা কৰা তিনিটাকৈ ভাল খবৰ বা নতুন নিয়ম আপোনালোকে যি কয় ক'ব পাৰে। মোৰ শুনি আজি খবৰকিটা খুবেই ভাল লাগিছে, তো আপোনালোকৰো নিশ্চয় ভাল লাগিব। তো বন্ধু বান্ধৱীসকল, সেই তিনিওটা ভাল খবৰ বা তিনিওটা নতুন নিয়মনো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতে ক'ম। গতিকে মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু লগতে আপোনালোকে যদি ইনষ্টাগ্ৰাম চলায় তেনেহ'লে ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰামৰ আইডিৰ লিংক দিয়া আছে, প্লিজ ফ'ল' কৰি ল'ব। এতিয়া আপোনালোকক দিব লৈছোঁ প্ৰথমটো ভাল খবৰ বা প্ৰথমটো নিয়মৰ ওপৰত খবৰ। প্ৰথমটো খবৰ ওলাইছে, আপোনালোকে যদি গাড়ীত আপোনালোকৰ নিজৰ প্ৰাইভেট গাড়ীসমূহত যদি ক'লা গ্লাছ লগায় বা ক'লা কিবা পলিথিন লগায় তেনেহ'লে সেইটো এতিয়াৰে পৰা আইনগতভাৱে দণ্ডনীয়। একচুৱেলি আগৰে পৰাই ক'লা গ্লাছ আৰু ক'লা পলিথিন লগোৱাটো নিষেধ আছিলে, কিন্তু তাৰ পাছতো কি হয়, কিছুমান লোকে এই সূৰ্যৰ পোহৰৰ পৰা বাচিবৰ কাৰণে ইমান কণী ক'লা এখন চিট লগাই লয় যাতে পোহৰটো গাত আহি নপৰক। কিন্তু এতিয়া সেইখনো লগাব নোৱাৰিব বুলি কৈছে। ইয়াৰ মেইন কাৰণ হৈছে ছিকিউৰিটি ৰিজনৰ কাৰণে। কিছুমান লোকে গাড়ীৰ ভিতৰত বেয়া কাম কৰি থাকে, সেইটোৱে। আৰু এনেকুৱা কেতিয়াবা কি হয়, কিছুমান লোকে ডকাইত কৰি পিনে গাড়ীৰ ভিতৰত সোমাই যায়, গম নাপায়, চিচি কেমেৰাত ধৰা নপৰে বা বাহিৰৰ মানুহে গম নাপায়। তো সেইবিলাকৰ পৰা বাচিবৰ কাৰণে এতিয়া স্পেচিয়েলি আমাৰ অসমত এই নিয়মটো বনাইছে। বাহিৰত এই নিয়মটো আছেনে নাজানো, আমাৰ অসমত বনাইছে। ক'লা গ্লাছ বা ক'লা পলিথিন বা ক'লা কিবা বস্তু গ্লাছৰ লগত লগাব আপোনালোকে নোৱাৰিব, যদি লগাই ফাইন ভৰিব লাগিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰৰ ফালে। ভাল খবৰটো হৈছে, আপোনালোকে হয়তো জানে যে আমাৰ কেলেণ্ডাৰৰ মতে 30 দিনে 1 মাহ, আমি 30 দিনে 1 মাহ বুলি জানি আহিছিলোঁ। কিন্তু আমাৰ যিমানবিলাক নেকি ৰিচাৰ্জ কোম্পানী আছে, মানে টেলিকম কোম্পানী যিমান আছে, ভোডাফোন, আইডিয়া, জিঅ', এয়াৰটেল যিমানবিলাক আছে, তো সেইবিলাকৰ মতে 28 দিনে এমাহ। সিহঁতৰ ৰিচাৰ্জ প্লেনবিলাক সদায় 28 দিনৰ কাৰণে থাকে। আপুনি যিমানেই দামী নভৰক কিয় 28 দিন নহ'লে 56 দিন, 84 ডেইজ, মুঠতে 3 মাহ, 2 মাহ, এমাহ সম্পূৰ্ণকৈ সিহঁতে নিদিয়ে। তো বাকী কেইদিন মানে আমাৰ পৰা লুটি আছে, নহয় জানো? তো বন্ধু বান্ধৱীসকল, এতিয়া তেওঁলোকৰ ওপৰত কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা নতুনকৈ নিয়ম জাৰি কৰি দিছে যে 28 দিনৰ পৰিৱৰ্তে 30 দিনীয়া পেক এতিয়াৰে পৰা লঞ্চ কৰিব লাগিব। আৰু লগতে এই মাজতে যে আছিলে 24 দিনৰ পেকেজ, 17 দিনৰ পেকেজ, এইবিলাক চব উঠিব, ডাইৰেক্ট 30 দিনৰ পেকেজ। মই আজি চেক কৰিছিলোঁ, সঁচাকৈ হয় 30 দিনৰ পেকেজ আহিছে, কিন্তু সেই ক্ষেত্ৰত আকৌ কি কৰিছে, 2 টকা পইচাৰ দামটো বঢ়াই দিছে। এদিনৰ বঢ়া মানে বেছি বঢ়াই দিছে। 139 ৰিচাৰ্জটো 239 এয়াৰটেলৰ ৰিচাৰ্জটো এতিয়া 264 কৰি দিছে। সময় দিছে 30 দিনৰ, বা দুদিনত ইমান টকা বঢ়াই দিছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো নিয়ম বা পাছৰটো ভাল খবৰৰ ফালে। জিঅ'ৰ তৰফৰ পৰা ওলাইছে এই ভাল খবৰটো। আপুনি যদি জিঅ' চিম কাৰ্ড চলায় তেনেহ'লে ভাল খবৰ আৰু। তো জিঅ'য়ে জনাইছে যে অহা অক্টোবৰ মাহৰে পৰা কিছু জেগাত আমাৰ ভাৰতত 5G ইণ্টাৰনেট সম্পূৰ্ণৰূপে চলিব। আৰু বাকী যি 2-1 ৰাজ্য থাকিব বা যি 2-1 জিলা থাকিব, তো সেইবিলাক জেগাত ডিচেম্বৰ মাহৰ পৰা সম্পূৰ্ণৰূপে 5G ইণ্টাৰনেট চলিব বুলি জনাইছে জিঅ'ৰ তৰফৰ পৰা। তো বন্ধু বান্ধৱীসকল, ইমানকেইটাই আছিল আজি জনাবলগীয়া ভাল খবৰ। ৰ'ব, তাৰ আগতে আপোনালোকক আৰু এটা ভাল খবৰ দিব বিচাৰোঁ। আপোনালোকে ঘৰতে বহি পইচা ইনকম কৰিব বিচাৰে নেকি? যদি ঘৰতে বহি আপোনালোকে পইচা ইনকম কৰিব বিচাৰে তেনেহ'লে মই আজি আপোনালোকক এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম, যিটো এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে নিতৌ কিবা নহয় কিবা পইচা উপাৰ্জন কৰিব পাৰিব। আপুনি কাৰোবালৈ যদি ৰেফাৰ কৰে, সেই ৰেফাৰৰ বিনিময়ত আপোনালোকে পইচা লাভ কৰিব, আৰু লগতে আপোনালোকে গেম খেলি ইয়াৰ পৰা পইচা উপাৰ্জন কৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। যদি আপোনালোকে খেলিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ এপ্লিকেশ্যন ডাউনলোড কৰি খেলিব পাৰে। তো বছ, আজিলৈ ইমানেই। ধন্যবাদ। জয় অসম।